পবিত্ৰ এটা অনুষ্ঠান মহান অনুষ্ঠান আমাৰ অসম এনেকুৱাকৈ আগবাঢ়ি যাওক এই আশা ৰাখিছোঁ আৰু টোতুল মানৱক আজিৰ এই পবিত্ৰ দিনৰ পবিত্ৰ সময়ত এনেকুৱা এটা মুহূৰ্তত লগ পাইছোঁ এগৰাকী অঁ আমাৰ বজালিৰ বিখ্যাত সন্তান এইকাৰণে কিয় জানেনে টোতুল মানৱে মিনিষ্ট্ৰি অফ কালচাৰ গভমেণ্ট অফ ইণ্ডিয়াৰ চিনিয়ৰ ফেল'শ্বিপ লাভ কৰিছে এই কথাটো হয়তো বহুতে নাজানে এবাৰ হাততালি দিয়ক চিনিয়ৰ ফেল'শ্বিপ হোল্ডাৰ পৰৱৰ্তী সময়ত তেওঁ সংগীত নাটক একাডেমীৰ লগত জড়িত হ'বলৈ লাহে লাহে আগবাঢ়ি গৈ আছে গতিকে তেওঁ কাম কৰি আছে তাতকৈ গুৰুত্বপূৰ্ণ কামৰূপী লোকগীতৰ যিটো কামৰূপী লোকগীত আচলতে মৃত্যুৰ দুৱাৰদলিলৈ গতি কৰিছে মৃত্যুৰ দুৱাৰদলিলৈ গতি কৰিছে ৰামেশ্বৰ পাঠকদেৱৰ পৰৱৰ্তী সময়ত তেওঁ ঢুকোৱাৰ পিছত ই থৰগবৰস হৈ গৈছে বহু ক্ষেত্ৰত আৰু এই এই থৰগবৰক হোৱা সময়তে টো মানৱে এটা কিন্তু উদ্যোগ গ্ৰহণ কৰিছে আৰু তেওঁ যেন এই কামটো যদি আগবঢ়াই নি থাকে তেতিয়াহ'লে আমাৰ কাম কামৰূপৰ যিটো কামৰূপী লোকগীত এই গীতটিক আমি পুনৰ সমাজত পুনৰ আদৰণীয়ভাৱে প্ৰতিষ্ঠা পুনৰ কৰিব লাগিব ৰামেশ্বৰ পাঠকদেৱৰ সময়ত যিটো ইয়াৰ প্ৰভাৱ আছিলে আমাৰ পৰৱৰ্তী সময়ত কি হয় আধুনিক সংগীতে তেনেকুৱা ধৰণৰ আমাৰ লোককৃষ্টিসমূহক নাক কৰি দিছে আৰু লোককৃষ্টিসমূহ যেতিয়া আমাৰ পৰা হেৰাই যাব আমি কিন্তু হেৰাই যাম আমাৰ জাতীয় কৃষ্টি আমাৰ চিনাকি নাথাকিব এইটো অতি গুৰুত্বপূৰ্ণ আমি লোককৃষ্টিক জীয়াই ৰাখিবই লাগিব বিষ্ণু ৰাভাক জীয়াই ৰাখিবই লাগিব ভূপেন হাজৰিকাদেৱক আমি জীয়াই ৰাখিব লাগিব আমি জ্যোতিপ্ৰসাদদেৱক জীয়াই ৰাখিবই লাগিব এই আশা ৰাখিছোঁ